আজি মহা অষ্টমী পূজাৰ শুভকামনা জনাইছো আৰু দেখিছো আমি গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপ আৰু সমান্তৰালভাৱে আমি দেখুৱাইছো যে গুৱাহাটী মহানগৰী তথা সমগ্ৰ ৰাজ্যৰ আচলতে পূজা মণ্ডপ সমূহৰ আচলতে কি ধৰণৰ চমক সেই বিভিন্নটা কেটেগৰীত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আমি বঁটা শিতান আগবঢ়াইছো আৰু সেই বঁটা ইতিমধ্যে জুৰিয়ে বাছনি কৰিছে আৰু সেই তালিকাভুক্ত পূজা মণ্ডপ সমূহত আমি বঁটা বিতৰণ কৰি থকা দেখিব পোৱা গৈছে আৰু আমি এই মুহূৰ্তত উপস্থিত আছো বিষ্ণুপুৰ বিমলা নগৰ যিখন পূজা মণ্ডপ সেই পূজা মণ্ডপখনে দুটাকৈ শিতানত তেখেতসকলে বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। আমি যদি ক'ব পাৰোঁ তেতিয়াহ'লে ক'ব পাৰি যে প্ৰথমে আমি বেষ্ট পূজা মণ্ডপৰ শিতানত তেখেতসকলে বঁটা লাভ কৰিছে, দ্বিতীয় স্থানত তেখেতসকলে লাভ কৰিছে, ঠিক একেদৰে যদি চোৱা হয় দ্বিতীয়টো তেখেতসকলে লাভ কৰিছে বেষ্ট ডিচিপ্লিন পূজা মণ্ডপ শিতানত বঁটা। আৰু এই বঁটা প্ৰদান কৰিব আমাৰ মাজত উপস্থিত আছে এই মুহূৰ্তত যতীন বৰা উপস্থিত আছে, তেখেতে এই বঁটা তেখেতসকলে উদ্যোক্তা তথা আয়োজক সমিতিক তেখেতসকলে প্ৰদান কৰিব নিজ হাতে। গতিকে আমি দেখুৱাইছো যে পূজাৰ এই উৎসৱমুখৰ আনন্দমুখৰ এই পৰিৱেশৰ মাজত আমাৰ মাজত এয়া যতীন বৰা আৰু তেখেতে এই মুহূৰ্তত বঁটা প্ৰদান কৰিব আয়োজক তথা বিমলা নগৰ পূজা সমিতিলৈ তেখেতসকলে বঁটা আগবঢ়াব। দাদা আমি পোনে পোনে আপোনাৰ ওচৰলৈ আহি যাম। দুটাকৈ শিতানত এই পূজা মণ্ডপখনে দুটাকৈ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে, অতি আটক ধুনীয়া চমকপ্ৰদ পূজা মণ্ডপ এইখন। তাকে ইয়াত আহি মই প্ৰথমবাৰৰ কাৰণে আহিছো, বৰ ভাল লাগিছে। ডিচিপ্লিন হেৰিটোৰ ক্ষেত্ৰত মই দেখিছো আৰু এইটো মই ভাবো এনেকুৱা ধৰণৰ মণ্ডপ আৰু ইফালে নতুন নতুন কিছুমান তেওঁলোকে কনচেপ্ট লৈ পেলাই কাম কৰে আৰু সেইকাৰণে মানুহ আহে, মানুহ চাই ভাল পায়। আৰু সমূহ অসমবাসী ৰাইজক মই যতীন বৰাই আগৰ পৰিয়ালৰ তৰফৰ পৰা দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছো। মায়ে সকলোকে সুখ শান্তি সমৃদ্ধি কৰি ৰাখে তাকে কামনা কৰিছো। আমি বঁটা প্ৰদানৰ লগে পিছতে আমি ৰাঘৱৰ যি তেখেতৰ যি অনুষ্ঠান বা ৰাঘৱৰ যি ছবি কথাখিনি আমি পাতি যাম লগে লগে। সমান্তৰালভাৱে প্ৰথমে আমি বঁটা প্ৰদানৰ কাৰ্যসূচীলৈ গৈছো আৰু বঁটা প্ৰদানৰ কাৰ্যসূচীত আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছো এয়া যতীন বৰাই তেখেতে আয়োজক কমিটিৰ এয়া উদ্যোক্তাৰ হাতত এয়া বঁটা প্ৰদান কৰিলে আৰু সকলোৱে এইদৰে দেখিব পোৱা গৈছে। আমি উদ্যোক্তাৰ ওচৰলৈ এইবাৰ যাম আৰু যিহেতুকে দ্বিতীয় স্থান লাভ কৰিছে বেষ্ট মণ্ডপ শিতানত আপোনালোকে দ্বিতীয় স্থান লাভ কৰিছে, কেনেকুৱা লাগিছে এই মুহূৰ্তত? অত্যন্ত সুখী, আমি ভাল লাগিছে। ঘটনা হৈছে ছেকেণ্ড প্ৰাইজ আৰু আমাৰ দাদাৰ পৰা পাই পেলাই আৰু সুখী হৈছোঁ। এইখিনি আমাৰ উক্ত বক্তাই বক্তব্য দি দিব। নিশ্চয়কৈ আমি দ্বিতীয়টো বঁটা আগবঢ়াব আৰু দ্বিতীয়টো বঁটাৰ কাৰণেও আমি আগবাঢ়িছোঁ। এই মুহূৰ্তত বেষ্ট ডিচিপ্লিন পূজা মণ্ডপ সেৱাত তেখেতসকলে দ্বিতীয় স্থানত লাভ কৰিবলৈ সক্ষম হৈছে, গতিকে সেই বঁটাও এই মুহূৰ্তত প্ৰদান কৰিছে উদ্যোক্তাক তেখেতসকলে হাতত প্ৰদান কৰিছে আৰু সুন্দৰ এক পৰিৱেশ আৰু মহা অষ্টমীৰ আজি এই দিনটোত নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে দেখিব পোৱা গৈছে প্ৰতিখন পূজাই আচলতে উজ্বলিছে, প্ৰতিখন পূজা আমি দেখুৱাইছোঁ। আমি পুনৰবাৰ যতীন বৰাৰ ওচৰলৈ আহিছোঁ। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰবাৰ। এইবাৰ পূজা বুলি ক'লেই আচলতে ৰাঘৱ আৰু ৰাঘৱ মানে এইবাৰ পূজা যেন দেখিব পোৱা গৈছে। প্ৰতিখন পূজা মণ্ডপতো আমি তেনেকুৱা এটা মানুহৰ সহায় দেখিবলৈ পোৱা গৈছে। মাজত মাত্ৰ আৰু কেইটামান দিন ছবিগৃহলৈ আহি আছে ৰাঘৱ। আজিতো 22 তাৰিখ, 27 তাৰিখে ছবিখন ৰিলিজ হ'ব। এইবাৰ পূজাত আমি নিজে টীম গৈছোঁ। কালি মৰিগাঁও বিভিন্ন জেগাত গ'লোঁ, য'ত য'ত পূজা হৈছে আমাক নিমন্ত্ৰণ জনাইছে তাত গ'লোঁ আৰু যথেষ্ট সঁহাৰি পাইছোঁ। আৰু পূজা ৰত্নাকৰ সময়টো এনেকুৱা এটা পৰিৱেশ আমি দেখিছিলোঁ বিভিন্ন পূজা মণ্ডপত যাওঁ আৰু স্পেচিয়েলি আজি এই পূজাখনত মই প্ৰথম আহিছোঁ। এই পূজাৰ বিষয়ে মই শুনি আছিলোঁ আৰু এৱাৰ্ড দি পেলাই নিশ্চয় ভাল লাগিছে। তেওঁলোকৰ প্ৰচেষ্টা, তেওঁলোকৰ সকলো কমিটি যিসকল বিষয়ববী আছে সকলোকে আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু মই যদি ক'বলগীয়া হয় মই ক'ম যে 27 তাৰিখে ছবি আহি আছে বিভিন্ন চিত্ৰগ্ৰাহক ৰাঘৱ, সকলোৱে আহি চাওক, এখন সুন্দৰ ছবি হ'ব বুলি মোৰ দৃঢ় বিশ্বাস। সকলোৱে কষ্ট কৰিছে এখন ভাল ছবি দিবৰ কাৰণে, সকলোৱে আশাপ্ৰদ, সকলোৱে আশা কৰি আছে ৰাঘৱ চাব। গতিকে সেই এইখিনি মুহূৰ্তত যদি আমি ৰাঘৱৰ কথাখিনি চাবলৈ যাওঁ কি ধৰণে আচলতে মানুহ ক'ত ক'ত চাব পাব বা সুবিধা থাকিব? সকলো আমাৰ অসমৰ যি যি হল আছে, যিমান মাল্টিপ্লেক্সৰ পৰা যিখন ছিংগল স্ক্ৰীণলৈকে য'ত য'ত চিনেমা হল আছে তাত ছবিখন দেখা পাব। আৰু আমি এসপ্তাহৰ পিছত পেন ইণ্ডিয়াত আমি ৰিলিজ কৰিম, দিল্লী, মুম্বাই, হায়দৰাবাদ, বেংগালোৰ এইবিলাক জেগাত আমি নেক্সট এসপ্তাহৰ পিছত আমি ৰিলিজ কৰিম। আৰু এটা ভাল লাগে, গানবিলাক যথেষ্ট পপুলাৰ হৈছে, জুবিন গাৰ্গৰ সংগীত পৰিচালনা আৰু এখন পৰিয়ালৰ মানুহে সকলোৱে বহি উপভোগ কৰিব পৰা এখন ছবি। ছিনিয়ৰটো জ্যেষ্ঠৰ পৰা কনিষ্ঠজনলৈকে সকলোৱে ছবিখন চাই ভাল পাব। এখন অসমীয়া ছবি আৰু টেকনিকেলি কিছুমান নতুনত্ব আনিবৰ কাৰণে ট্ৰাই কৰিছোঁ আৰু এতিয়া দৰ্শক আহক, চাওক 27 অক্টোবৰ। আৰু ছবিখনৰ এটা গানত আপোনাৰ মা, সেই গানটোৱে বিশেষভাৱে ছুপাৰ হিট হোৱা দেখিব পোৱা গৈছে আৰু প্ৰতিগৰাকী আচলতে মাতৃ আৰু সন্তানে আচলতে উপলব্ধি কৰিব পৰা এটা অনুধাৱন লাভ কৰিব যেন অনুমান পাইছোঁ। সেই গানটোৰ ক্ষেত্ৰত মই এটা কথা কওঁ, জুবিন গাৰ্গ, মই আৰু আমাৰ দিগন্ত ভাৰতী, আমি তিনিজনে একেলগে কাম কৰিছোঁ বহুত বিৰতিৰ পিছত আৰু গানটো যথেষ্ট সঁহাৰি পাইছে দৰ্শকৰ। লগতে ৰোমান্টিক ছংটো আমি কাশ্মীৰৰ বিভিন্ন লোকেশ্যনত কৰিছিলোঁ আৰু যথেষ্ট সঁহাৰি পাইছোঁ। এই তিনিটা গান, বিশ্বকৰ্মা পূজাৰ যিটো গান, মই ভাবোঁ জুবিন গাৰ্গৰ এইটো প্ৰথম হ'ব।
এনেকুৱা ধৰণৰ গান তেওঁ কৰা নাই। বিশ্বকৰ্মা পূজা অসমীয়া ছবিত এই গানটো আৰু যিখিনি কোৰিঅ'গ্ৰাফ কৰিছে দীপক দে, মই ভাবোঁ এইটো অসমীয়া ছবিত প্ৰথম আৰু যথেষ্ট সঁহাৰি পাইছে দৰ্শকৰ, ভাল লাগিছে। এনেকুৱা ধৰণৰ কাম কৰাৰ পিছত যদি সঁহাৰিটো পোৱা যায় নিশ্চয় আৰু কাম কৰিবৰ কাৰণে উৎসাহ জাগে। নিশ্চয়কৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তে উদ্যোক্তাৰ তৰফৰ পৰা তেখেতক এখন ফুলাম গামোচাৰ এখন সম্বৰ্ধনা জনাইছে, আমি সেই দৃশ্য দেখুৱাইছোঁ। পুনৰবাৰ আমি লগতে উল্লেখ কৰিছোঁ, নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে অনুষ্ঠিত হোৱা এই পূজা মণ্ডপৰ এই বিশেষ যি কাৰ্যসূচী, বিশেষ বঁটা বিতৰণ অনুষ্ঠান, আৰু সেই সময়ত আমি যদি নাম ল'ব পাৰোঁ তেতিয়াহ'লে প্ৰেজেণ্ট বাই চেফ আৰু কোঅপাৰেটেড বাই ৰিলায়েন্স ইণ্ডাষ্ট্ৰী লিমিটেড আৰু ইন এছ'চিয়েটেড এছ'চিয়েচন উইথ কুমাৰ ইঞ্জিনিয়াৰিঙৰ তৰফৰ পৰা এই বঁটা প্ৰদান অনুষ্ঠান অনুষ্ঠিত হৈছে আৰু জুৰিৰ জৰিয়তে এই বঁটা প্ৰদান হৈছে।